দিলহীন কর্ণর প্রাণর দেবতা লোয়া মোর সহস্র প্রণাম মোক তেজ দিয়া বল বৃক্ষ দিয়া দুবাহুত অনন্ত অসীম জন্ম কাহিনী মোর কোনেও না জানে সেইবাবে হে দেবতা বিশ্বর প্রদীপ যদিও বা জন্মিছো মই তোমার এই বল বৃক্ষ লই তথাপিতু প্রদে প্রদে উপেক্ষিত নির্যাতিত হই পার হই কর্ণর জীবন পৃথ্বী তুমি তীব্র জ্যোতি উজ্জ্বল মাতন্দ্র উদ্ভাসিত হই বিশ্ব তোমার জ্যোতিরে আর পুত্র এই অভাজন সংসাৰৰ অভিশপ্ত লোৱা মোৰে ভক্তিৰ অঞ্জলি
বাসা কর্ণবুলি ও বাসা কর্ণবুলি ও বাসা কর্ণবুলি আসম্বৃতা উপস্থিত হই প্রত্যহ বলে কোনা লাগি এনে মধুর বসন যেই কেন হুয়া তুমি মোর জানিবর নাই প্রয়োজন বৃত্তি ফুটা মোর শেষ হৈছে বাকি থকা ফুলৰ ৰঞ্জনীময় তোমাৰ চৰণত দিলো উপহাৰ মাতৃ ৰূপে তুমি কৰিবা গ্ৰহণ কণ্ঠিময় পাণ্ডৱ জননী পাণ্ডৱ জননী কোৱাই অভগা সুতপুত্ৰ কৰ্ণক কিয় তুমি অকস্মাতে দিলা দৰ্শন মই কণ্ঠি পাণ্ডৱ জননী তুমি পুত্ৰ জ্যেষ্ঠ পাণ্ডৱৰ শ্ৰেষ্ঠ সূৰ্যৰ নন্দন তুমি সঁচাকৈয়ে কণ্ঠি মই জননী তোমাৰ অভাগী মাতৃ আজি মই ল'ব বিচাৰিছো মাতৃ তুমি পঞ্চ পাণ্ডৱৰ সেই নিমিত্তে মাত্ৰ মই জগতত পাইছো বন্দনা আজি কিয় দেৱী উপজাচি আহি যাচি দিছা মাতৃত্ব তোমাৰ মইতো বিচৰা নাই তেনে অধিকাৰ তেনে আশা অন্তৰত দিয়াও নাই স্থান এতিয়াও লোৱা তুমি মোৰ ভক্তিৰ অঞ্জলি মাতৃ তুমি পঞ্চ পাণ্ডৱৰ গৌৰৱীৰ যশস্বী হৰি থাকা দেৱী তুমি দূৰতে উজলি পুত পুত্ৰ অধীনত ৰাধাৰ নন্দন নাচাপিবা কাক কৰিছো মিনতি অভিমান কেৰি দিয়া পুত্ৰ ইমানে হয় বুলি তুমি ভাবিছ মন ইমান সৰু নোহোৱা তুমি দাদা কৰ্ণ তুমি ভ্ৰমণ মাতৃদৰে উচ্চশীল তোমাৰ শ্ৰেষ্ঠ তুমি শ্ৰেষ্ঠ পাণ্ডৱৰ সেই কথা নাজানে কোনেও মাতৃ নিবিচাৰো মই আজিও জনাৰ লাভ কৰি তুমি মোক কুমাৰী কালতে লুকুৱাব খুজিছিলা কলংকৰ পূজা মাতৃ হৈ জনমদায়িনী হৈ অতি নিকৰুণ নিদাৰুণ ভাৱে বিখৰ্জিলা তুমি মোৰ
নাভাবিলা সেইদিনা অলপো মনত মাতৃ হৈ ৰাক্ষসী বেকেৰে কি শাস্তি বিহিলায়ে পুত্ৰক তোমাৰ জগতত তোমাৰ নিচিনা মাতৃ আছে জানো ইমান নিষ্ঠুৰা বাৰু মাতৃ সেইবোৰ পাহৰাৰ কাহিনী আজি কিয় আহিছা জননী বোৱাব খুজিছা কিয় তুমি কৰ্ণৰ আগত দেহৰ মন্দাকিনী ধাৰা মেলি দিছা কিয় তুমি মমতাৰ Lukua kalau kadi, apa khutbah kita makin apa sih? Net kata dia mung, তার বাবে আজি বহু পলম হল মাতৃ তার বাবে আজি বহু পলম হল তথাপিও দুঃখময় নিদিও তোমার দুঃখ মোর সকলো নুটকিবা মাতৃ পুত্ৰ হৈ নোৱাৰো যে তোমাৰ সকলো চাব পঞ্চভাতা আঁকিবলৈ যুধিষ্ঠিৰে হাত ল'ব তোমাৰ আগত হস্তিনাৰ সিংহাসন অচিৰে তুমি সভা অধিকাৰী কৰিছ ইমান সৌভাগ্য মোক নালাগে মাতৃ মই তোৰ মানৱ মই নহওঁ দেৱতা নানিবা কদাপি তুমি মোক হৌ সৰগৰ নন্দন ছবি কৰা নাই কোনোদিন হাবিয়াক মনত কৰা নাই কোনোদিন হাবিয়াক মই পঞ্চ পাণ্ডৱৰ হবলৈ দৈত্যধন মহামিত্ৰ মোৰ যাৰ কৰোণাৰ বলত লাভ কৰিছো ধন জন অসত্য বিভূতি আৰু সেইবাবে আই তুলিলাম অস্তময় ভাৰত যুদ্ধ পদে দলিত হলেও নিবিচাৰো দৈত্যবল ভাগ্যৰ সহায় আছে মোৰ পুৰুষত্ব নায়ক নহয় পুত্ৰ কি ভৰসা আছে তোমাৰ কথাত মহাবীৰ তোমাৰ হাতত পাণ্ডৱৰ সৱধানো নিষ্ঠাৰ অৰ্জুনে একমাত্ৰ প্ৰতিদ্বন্দ্বী মোৰ
করি শুভেক্ষণ প্রতিজ্ঞাময় অর্জুন বধর বাকি সারি ভাই অরিষ্ট হয়ে এই কর্ণরে হাত কষ্ট অনেক সন্তুলিত হলো লভিল মনত কিন্তু কিন্তু কষ্ট অর্জুন না থাকিব নিচিয়া এই কথা করেও না জানে মাতৃ অর্জুন থাকিলে কর্ণ না থাকে জিয়াই অর্জুন থাকিলে কর্ণ না থাকে জিয়াই কিংবা থাকে যদি মহারথী কর্ণ জিয়াই অর্জুনের মাতৃ অর্জুনের মাতৃ নহবনিষ্ঠার চিন্তা নকরিবা জননী চিরদিন পঞ্চপুত্রের জননী হই থাকিবা ধরা যদি বেঁচে পড় কোনে কোনে কোন যাব পারে অভাগী অভাগী কোন জীবই তোর কাঁদুতে জনম যাব প্রতিশ্রুতি তোমার থাকে যেন মনত নিশ্চয়ই মাতৃ প্রতিশ্রুতি তোমাক মই করিল প্রদান মই আহিল কর্ণ মই আহিল কর্ণ মই আহিল কর্ণ রাক্ষসী জননী আজিও তো নাহিলা তুমি কর্ণর গীতর বাবে আহিছিলা মাত্র পঞ্চ পাণ্ডৱৰ মঙ্গলৰ বাবে আৰু তাকে পাই গুচি গলা তুমি অতি ধীৰে ধীৰে দেখা লগে লগে এই ক্ষীণ উপেক্ষিত কর্ণ না জানো আই কিনু দিলা দান মাতৃ হই পুত্ৰৰ আগত মেলি দিলা মৃত্যুৰ দুৱাৰ মিথ্যা ভাষিনী নহয় তুমি রহস্যময়ী রাজপক্ষী তুমি লজ্জাহীনা পাখানি তুমি আজি কহিতুকেতে অনাকাঙ্ক্ষিত ভাবে সহুদৰ ভাতৃৰ আগত কৰি দিলা কুৰুক্ষেত্ৰ ৰং হে জননী তুমি মোৰ জননী নোহোৱা তুমি কোন জানা তুমি ৰাজপক্ষী তুমি ৰাজপক্ষী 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 জন্মৰ প্ৰাক্ষণতে নদী তুতুৱাই দিলা এটা অবুঝ শিশু নদীৰ গৰ্ভত উটুৱাই দিয়াৰ সময়ত তোমাৰ বুকুখন জানো কঁপি উঠা নাছিল
মই জানো আই তোমাৰ ৰেতুপি চকুলো হলেও এই দুৰ্ভগীয়া কৰ্ণৰ কপালত নিশ্চয় পৰিছিল সেইবাবে কৰ্ণৰ জীৱন যাত্ৰাৰ পথ ইমান পিছল ইমান দুৰ্গম পদ্মাই চাগে মোৰ বাবে অপেক্ষা কৰি আছে পদ্মা পদ্মা